করে মাধবে ওহে ভৈলায়ব ওয়ারে বার করিব হরি জগত উদ্ধার নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল পেজলে মই সঞ্জীৱ লাহনে লক্ষীমপুৰৰ পৰা পুনৰ এবাৰ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শকসকল, এই গ্ৰীষ্ম বন্ধৰ সময়ছোৱাত আপোনাৰ সন্তানটো লৈ আপুনি চাগে বিভিন্ন জেগাত ফুৰিবলৈ গৈছে, আপোনাক আপোনাৰ সন্তানটোক লৈ চাগে আপুনি বহুদিনৰ পৰাই কিছু পৰিকল্পনা কৰি আছে। কিন্তু আজি মই এনেকুৱা এটা দৃশ্য দেখুৱাম যিটো দৃশ্য নেকি আপোনাৰো পচন্দ হ'ব, আপুনিও শলাগ নলৈ নোৱাৰিব আৰু আমাৰ পেজটো লাইক নেমাৰি নোৱাৰিব। কাৰণ গ্ৰাম্য অঞ্চলৰ যিসকল ছাত্ৰ ল'ৰা ছোৱালী আছে, কণ কণ ল'ৰা ছোৱালী আছে, সেইসকল এতিয়া ব্যস্ত হৈ আছে গ্ৰীষ্ম বন্ধৰ সময়ছোৱাত মহাপুৰুষজনাৰ অনুপম সৃষ্টি, ভাওনা আৰু গায়ন বায়নৰ আখৰাত। মই বৰ্তমান আছোঁ লখিমপুৰ জিলাৰ বিহপুৰীয়াৰ খণ্ডপুৰ গাঁৱত। খণ্ডপুৰ গাঁৱত কেইজনমান উদ্যোগী সাংস্কৃতিক মনৰ যুৱকে সেই পদক্ষেপ গ্ৰহণ কৰিছে। আহক আমি পোনে পোনে যে ছাত্ৰ ছাত্ৰীসকলেনো কি কৰিছে সেয়া চাবলৈ যাওঁ। এয়া দেখুৱাই আছোঁ শতাধিক ছাত্ৰ ছাত্ৰী, কোনোবাই যদি গায়ন বায়নৰ আখৰা কৰিছে, আন কোনোৱে ভাওনাৰ আখৰা কৰিছে। আৰু আচলতে ক'বলৈ গ'লে মই পুনৰ ক'ম যে গ্ৰীষ্ম বন্ধৰ সময়ছোৱাত এই ছাত্ৰ ছাত্ৰীসকলে পথাৰে সমাৰে অৰঙে দৰঙে ঘূৰি ফুৰাতকৈ যাতে গুৰুজনাৰ অনুপম সৃষ্টিসমূহ আখৰা কৰিব পাৰে, অনুধাৱন কৰিব পাৰে, তাৰে এই প্ৰস্তুতি চলাইছে। এয়া দেখুৱাই আছোঁ মই নামঘৰৰ ভিতৰত, খণ্টপুৰ গাঁৱৰ নামঘৰৰ ভিতৰত গায়ন বায়নৰ আখৰাত ব্যস্ত এইসকল ছাত্ৰ ছাত্ৰী। নিতান্তই ক'ব লাগিব শলাগ ল'বলগীয়া আৰু পোনে পোনে আমি যাম আখৰাৰ মাজলৈ। জয় হৰি বোলা সমাৰু কুশলৰ্থে বোলা জয় হৰি আমি এই দৃশ্য দেখুৱাই আছোঁ এই কণ কণসকল ব্যস্ত হৈ আছে এতিয়া এই গায়ন বায়নৰ আখৰাত। জয় হৰি বোলা সমাৰু কুশলৰ্থে বোলা জয় হৰি ইবা
উদ্ধাৰ কৰিব হৰি জগত উদ্ধাৰ ইবাৰ কৰিব হৰি জগত উদ্ধাৰ শংকৰ মাধৱে হরি জগত উদ্ধার বার করিব হরি জগত উদ্ধার ইয়ে হরি লইল হরি লইল হরনাই বেলি হরনাই বেলি ওয়ারে অধমক পাবে নে পেলাই বাঠেলি অধমক পাবে নে পেলাই বাঠেলি করে মাধব হে ও হে ভৈলায় বতার ও ইবার করিব হরি জগত উদ্ধার ইবার করিব হরি জগত উদ্ধার Thank you.
এক সুন্দর পরিবেশ, মই এই সুন্দর পরিবেশ পুনৰ কৈছো, গ্রাম্য অঞ্চলত সম্পৃক্ত হৈ থকা গুরুজনা যি অনুপম সৃষ্টি, সেই সৃষ্টি গ্রাম্য অঞ্চলৰ পৰা কেতিয়াও আঁতৰ নহয়, এনেকৈ শিপাই আছে, ৰন্ধে ৰন্ধে শিপাই আছে, প্ৰজন্মৰ পৰা প্ৰজন্মলৈ বিলাই দিয়া হৈছে এই গুরুজনা অনুপম সৃষ্টিসমূহ। কাৰ উদ্যোগত কেনেকৈ হৈছে মই সেয়া জানিবলৈ যাম। কোনে উদ্যোগ লৈছে, কেতিয়াৰ পৰা হৈছে আৰু কি কি শিকোৱা হৈছে? নমস্কাৰ। হয়, আমি তিনিয়ন সাংস্কৃতিক গোষ্ঠীয়ে যোৱা জুলাই মাহৰ 10 তাৰিখৰ পৰা আমি ভাওনা কৰ্মশালা আৰম্ভ কৰিছিলোঁ। দেখিবলৈ পোৱা যায় যে গ্ৰাম্যাঞ্চলৰ যিসকল ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে গৰম বন্ধৰ সময়ছোৱাত ইনেই খেল ধেমালি কৰি বা অন্য অন্য কাৰ্যত ঘূৰি ফুৰা দেখিবলৈ পোৱা যায়। কিন্তু সেই সময়ছোৱাত মহাপুৰুষ দুজনাই থৈ যোৱা অমৰ সৃষ্টি, আমাৰ অসমীয়া ভাওনা সংস্কৃতি আমি জীয়াই ৰখাৰ উদ্দেশ্যে আমি কণ কণ মইনাসকলক লৈ আমি ভাওনা কৰ্মশালা আৰম্ভ কৰিছিলোঁ। ইয়াৰ লগতে ভাওনা গায়নবায়ন দেখিলোঁ, আৰু লগতে কি কি শিক্ষা দিয়া হৈছে? হয়, ভাওনাৰ লগত জড়িত আনুষাংগিক সকলো ধৰণৰ ইয়াত কৰ্মশালাত আগবঢ়োৱা হৈছে। ধৰক দোহাৰৰ পৰা আদি কৰি ভাওনা শিকোৱা, লগতে গায়নবায়ন সকলোখিনি ইয়াত শিকোৱা হৈছে। হয় হয়, প্ৰিয় দৰ্শক, এই দৃশ্য মই দেখুৱাবলৈ যত্ন কৰিলোঁ লখিমপুৰ জিলাৰ বিহপুৰীয়াৰ সন্তপুৰ গাঁৱৰ পৰা। কেৱল এইখন গাঁৱতে নহয়, মই পুনৰ কৈছোঁ, যিসকল মধ্যবিত্ত আধ্যবন্ত ঘৰৰ ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে হয়তো গ্ৰীষ্ম বন্ধৰ সময়ছোৱাত বিভিন্ন ধৰণে বেলেগ বেলেগ জেগালৈ স্থানলৈ ফুৰিবলৈ যোৱা বা শিক্ষামূলক ভ্ৰমণৰ পৰিকল্পনা কৰে। কিন্তু গ্ৰাম্যাঞ্চলত যিসকল নিম্ন মধ্যবিত্ত পৰিয়ালৰ লোক থাকে বা ছাত্ৰ ছাত্ৰী থাকে, তেওঁলোকে এনেদৰে দেখা পোৱা যায় বিভিন্ন গাঁৱত লখিমপুৰ জিলাৰ প্ৰান্তে প্ৰান্তে গুৰুজনাৰ যি অমৰ সৃষ্টি, গুৰুজনাৰ যি অমৰ সৃষ্টি, ভাওনা গায়নবায়ন ইত্যাদি আখৰাখৰত ব্যস্ত হৈ আছে। আৰু অতপৰে আপোনালোকে চাই থকাৰ বাবে পুনৰ এবাৰ মই সঞ্জীৱ লাহনা ধন্যবাদ জনাইছোঁ। চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্টৰ এই ডিজিটেল পেজ। ধন্যবাদ।